এইবাৰ ৰাজ্যৰ শিক্ষা বিভাগত বহিৰাজ্যৰ প্ৰাৰ্থীৰ দপদপনি। অসমীয়া চৰকাৰী বিদ্যালয়ৰ শিক্ষক পদৰ সাক্ষাৎকাৰ দিবলৈ আহিল বহিৰাজ্যৰ প্ৰাৰ্থীয়ে। অসমীয়া মাধ্যমৰ শিক্ষক পদৰ সাক্ষাৎকাৰৰ বাবে উত্তৰ প্ৰদেশ, বিহাৰ, ছত্তীশগড়, মধ্যপ্ৰদেশৰ প্ৰাৰ্থীৰ ভিৰ। ছাত্ৰ সন্থাকে ধৰি কেইবাটাও জাতীয় সংগঠনে খেদি পঠিয়ালে বহিৰাজ্যৰ প্ৰাৰ্থী। ৰাজ্য চৰকাৰে বিভিন্ন উচ্চ প্ৰাথমিক বিদ্যালয়ত খালী হৈ থকা হিন্দী বিষয় শিক্ষক পদৰ বাবে আজিৰে পৰা আৰম্ভ কৰিছে সাক্ষাৎকাৰ। আৰু এই পদসমূহৰ বাবে কিছুদিন পূৰ্বে অনলাইন যোগে বিজ্ঞাপন প্ৰকাশ কৰা হৈছিল। কিন্তু চাওক, যোৰহাটত হ'বলগীয়া সাক্ষাৎকাৰৰ এই প্ৰাৰ্থীৰ তালিকাখন, য'ত গৰিষ্ঠ সংখ্যক প্ৰাৰ্থীয়েই উত্তৰ প্ৰদেশ, বিহাৰ, ছত্তীশগড়, মধ্যপ্ৰদেশকে ধৰি আন বহিৰাজ্যৰ। উল্লেখযোগ্য যে সাক্ষাৎকাৰ অনুষ্ঠিত হ'বলগীয়া 57টা শিক্ষক পদৰ 43টা পদতে দেখা গ'ল বহিৰাজ্যৰ প্ৰাৰ্থীৰ নাম। শিক্ষা বিভাগৰ এনে কাৰ্যত গৰজি উঠিল জাতীয় সংগঠন। অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহৰ যি হিন্দী শিক্ষকৰ পদবী, এই হিন্দী শিক্ষকৰ পদবীত ইউ পি আৰু বিহাৰৰ পৰা আজি প্ৰাৰ্থী ইয়াত সাক্ষাৎকাৰত অৱতীৰ্ণ হ'বৰ কাৰণে আহিছে। যি সময়ত লাখ লাখ নিবনুৱাই হাহাকাৰ কৰি আছে, তেনে ক্ষেত্ৰত অসমৰ প্ৰাৰ্থীসকলক বঞ্চিত কৰি বাহিৰৰ পৰা ইউ পি বিহাৰৰ পৰা ইয়াত প্ৰাৰ্থী অৱতীৰ্ণ হ'বলৈ কথা হ'বলৈ আহিছে। অনলাইন বিজ্ঞাপনত তেওঁলোকে দিয়া নাছিলে যে অসমীয়া ভাষা বাধ্যতামূলক হ'ব লাগিব। অসমীয়া ভাষা বাধ্যতামূলক যদি মূলক হ'ব লাগিব বুলি যদি বিজ্ঞাপনত দিলেহেঁতেন, তেতিয়া কোনো কাৰণতে বাহিৰৰ পৰা প্ৰাৰ্থী আহিব নোৱাৰিলেহেঁতেন। 57টাত 43টা বাহিৰৰ কেণ্ডিডেট হ'লে মাত্ৰ অসমৰ আমাৰ 7জন। বিজ্ঞাপনটোত চৰকাৰী এটা পক্ষৰ এটা আমোলা বিষয়া এটা তেওঁলোকৰ এটা ষড়যন্ত্ৰ আছে। এই ষড়যন্ত্ৰৰ ফলত অসমত অসমীয়াৰ যে প্ৰভুত্ব নাথাকে এই কথাটো নিষেধ কৰিবৰ কাৰণে অসম চৰকাৰেটো ব্যৱস্থা গ্ৰহণ কৰিছে। উল্লেখযোগ্য যে অনলাইন যোগে দিয়া বিজ্ঞাপনত উল্লেখ কৰা হোৱা নাছিল এই শিক্ষক পদৰ বাবে অসমীয়া ভাষা বাধ্যতামূলক হ'ব বুলি, আৰু যাৰ বাবে অসমৰ লাখ লাখ নিবনুৱাৰ বিপৰীতে সাক্ষাৎকাৰৰ এই তালিকাত দেখা গ'ল গৰিষ্ঠ সংখ্যক বহিৰাজ্যৰ প্ৰাৰ্থীৰ নাম। যিসকল বহিৰাজ্যৰ প্ৰাৰ্থীয়ে সাক্ষাৎকাৰ দিবলৈ আহিছিল, খেদি পঠিয়ালে আছু তথা আন জাতীয় সংগঠনৰ সদস্যই। ধুবুৰীৰ পৰা আমাৰ শদিয়ালৈকে অসমৰ যিকোনো নিবনুৱা যুৱক যুৱতীয়ে ইয়াত সাক্ষাৎকাৰত অৱতীৰ্ণ হ'ব পাৰিব। অসমৰ বাহিৰৰ কোনো নিবনুৱা যুৱক যুৱতীক ইয়াত সাক্ষাৎকাৰত অৱতীৰ্ণ হ'বলৈ দিয়া নহ'ব। ইতিমধ্যে যিখিনি আহিছে আমাৰ সকলো জাতীয় ছাত্ৰ সন্থাকে ধৰি সকলো জাতীয় দল সংগঠনে শান্তিপূৰ্ণভাৱে তেখেতসকলক ইয়াৰ পৰা খেদি পঠাইছে, আৰু আহিলে তেওঁলোকক খেদি পঠোৱা হ'ব। উল্লেখযোগ্য যে বহু বছৰ ধৰি বিভিন্ন বিদ্যালয়ত বিনা বেতনে শিক্ষকতা কৰি আহিছে হিন্দী বিষয়ৰ শিক্ষকে। সেই পুৰণি শিক্ষকক বঞ্চিত কৰি নতুন শিক্ষক নিযুক্তিৰ বাবে সাক্ষাৎকাৰ অনুষ্ঠিত কৰিলে শিক্ষা বিভাগে। কেইদিনমান পূৰ্বে যোৰহাট জিলা অনুসূচিত জাতি ছাত্ৰ সন্থাই যোৰহাটৰ জিলা প্ৰাথমিক শিক্ষা বিষয়াক এখন স্মাৰক পত্ৰ দি বহিৰাজ্যৰ প্ৰাৰ্থীৰ নাম তালিকাৰ পৰা বাদ দিবলৈ দাবী জনাইছিল। কিন্তু শিক্ষা বিষয়াই এই কথাত কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে। কেমেৰা পাৰ্চন গণেশ মণ্ডলৰ সৈতে যোৰহাটৰ পৰা প্ৰদীপ বৰা, নিউজ লাইভ।